আজি হৈছে সাতাইছ অক্টোবৰ আজিৰ সন্ধিয়াৰ খবৰ কেইটামান আপোনালোকলৈ লৈ আহিছোঁ আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিলোঁ শেষত আপোনালোকৰ মতামত কমেণ্টৰ জৰিয়তে জনাব তো প্ৰথমটো খবৰ হৈছে জুবিন গাৰ্গৰ মৃত্যু ন্যায় বিচাৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে প্ৰতিবাদ প্ৰতিবাদ কৰি আছে যে জুবিন গাৰ্গৰ মৃত্যু কেনেদৰে হ'ল কি হ'ল প্ৰকৃততে কেনেকৈ হ'ব পালে সকলোখিনি মুঠৰ ওপৰত এতিয়া ন্যায় সোনকালে লাগে ন্যায় লাগিব আৰু তাৰ বাবে সকলোৱে সেইখিনি কি কৰিছে প্ৰতিবাদ কৰিছে সেইখিনি দাবী জনাইছে যে জুবিন গাৰ্গৰ মৃত্যুৰ ন্যায় বিচাৰি এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত সেইখিনি অব্যাহত আছে প্ৰতিবাদ ত' নেক্সটটো খবৰ ওলাই আহিছোঁ নেক্সটটো খবৰ হৈছে যে ন্যায়ালয়ৰ জৰিয়তে জুবিন গাৰ্গক সঠিক ন্যায় প্ৰদানৰ উদ্দেশ্যে বিজেপিৰ ন্যায় যাত্ৰা তো যিহেতু আপোনালোকে এইখিনি কথা গমেই পাই আছে কেনেকুৱা ধৰণৰ কি পৰিস্থিতি হৈছে বা কেনেকুৱা কি সেইখিনি পদক্ষেপ লৈছে সকলোৱে ন্যায়ালয়ৰ জৰিয়তে জুবিন গাৰ্গক সঠিক ন্যায় প্ৰদানৰ উদ্দেশ্যেৰে বিজেপিৰ ন্যায় যাত্ৰা সেইখিনি ন্যায় যাত্ৰা তেওঁলোকে সেইখিনি কৰিছে নেক্সটটো খবৰ হৈছে জনসমুদ্ৰত পৰিণত হৈছে জুবিন ক্ষেত্ৰ হয় জুবিন ক্ষেত্ৰত এতিয়া জনসমুদ্ৰত পৰিণত হৈছে সকলোখিনি আমি যদি চাওঁ যোৱা দেওবাৰে তো যোৱাকালি কিমানখিনি জনসণ তেনেদৰে সেইখিনি গৈছে তালৈ জুবিন ক্ষেত্ৰলৈ সঁচাকৈ বহুতখিনি তেনেদৰে জনসাগম হৈছে আৰু সেইখিনি জনসমূদ্ৰত পৰিণত হৈছে জুবিন ক্ষেত্ৰ তো এতিয়া নেক্সটটো খবৰ হৈছে জুবিন গাৰ্গক অসমৰ মানুহে সৃষ্টি কৰ্মৰাজি আৰু প্ৰতিভাৰ মাজেৰে জীয়াই ৰাখিব খোজে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেনেদৰে জনাইছে হয় জুবিন গাৰ্গক অসমৰ ৰাইজে মানুহে সৃষ্টি কৰ্মৰাজি আৰু প্ৰতিভাৰ মাজেৰে জীয়াই ৰাখিব খোজে আৰু একাংশই কি কৰিছে সেইখিনি মদ্যপান কৰাক লৈ সেইখিনি ছবি দিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেনেদৰে কৈছে তো কিছুমানে বহুত বেছি বেয়া কৰি আছে তেনেদৰে সেইখিনি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে কাৰণ কেলৈ তেওঁ যিখিনি সৃষ্টি কৰিছিলে তেওঁ যিখিনি কৰ্ম কৰিছিলে আৰু তেওঁৰ যিটো প্ৰতিভা তো সেইখিনি মাজেৰে আমি তেওঁ জীয়াই ৰাখিব লাগিব তেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে আৰু কিছুমানে বেয়া কিছুমান কৰি আছে সেই বুলি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেনেদৰে জনাইছে নেক্সটটো খবৰলৈ আহিছোঁ লাচি থানা হয় লাচি থানাৰ যি কাৰ্যকলাপ তেওঁলোকে যিখিনি কৰিছে সেইখিনিক লৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে যে লাচি থানাৰ কাৰ্যকলাপক লৈ গভীৰ অসন্তুষ্ট সেইখিনিক লৈ অসন্তুষ্ট হৈছে যিখিনি কাৰ্য কৰিছে তেওঁলোকে হয়তো নিষিদ্ধ হ'ব পাৰে অসমত তবীৰ লাচি থানা হয়তো হয়তো নিষিদ্ধ হ'ব পাৰে সেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সেইখিনি জনাইছে যিহেতু তেওঁলোকে সেইখিনি এতিয়া আপোনালোকে খবৰসমূহ পাইছে ধন দাবী কৰাৰ ক্ষেত্ৰতে হওক বা এইখিনি কেনেকুৱা ধৰণৰ কি ক্ষেত্ৰত এতিয়া সকলোখিনি তেনেদৰে সেইখিনি খবৰসমূহ আপোনালোকে পাই আছে কথাটো হ'ল কি মুখ্যমন্ত্ৰী মহোদয়ে এইটো জনাইছে যে লাচি থানাৰ যি কাৰ্যকলাপ তেওঁলোকে যিখিনি কাৰ্য কৰিছে সেইখিনিক লৈ মুঠেও সন্তুষ্ট নহয় অসন্তুষ্ট গভীৰ অসন্তুষ্ট মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে সেইখিনিতো নিষিদ্ধও হ'ব পাৰে এই যি লাচি থানা ত' মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেনেদৰে জনাইছে এতিয়া নেক্সটটো খবৰ হ'ল যে তিন লাখ পঞ্চাছ হাজাৰ কি কৰিছে ছাত্ৰীক সামৰি লৈছে এইবছৰ এইবছৰ যিহেতু নিযুত মইনা এইখিনি শুভাৰম্ভ হৈ গৈছে ইতিমধ্যে এইখিনি ক্ষেত্ৰত কাম কাজ কি কেনেকুৱা ধৰণৰ আপোনালোকেতো গমেই পাইছে তো তিন লাখ পঞ্চাছ হাজাৰ ছাত্ৰীক সামৰি লৈছে বা নিযুত মইনা আঁচনি এইখিনি আঁচনিৰ আৰু আগন্তুক সময়তো আই টি আই ধৰি লওক কোনোবাই পলিটেকনিক তেনেদৰে পি আহিছে সেইসকলকো তেনেদৰে কি কৰি লোৱা হ'ব এই আঁচনিৰ জৰিয়তে সামৰি লোৱা হ'ব যাতে তেওঁলোকে এতিয়া চাওক এই যদি আমি নিযুত মইনা ক্ষেত্ৰত যদি চাওঁ তেনেহ'লে এতিয়া ছাত্ৰ ছাত্ৰীসকলে নিজৰ যি কিতাপ বহী কলম মুঠতে এই যি তেওঁলোকক এইখিনি দিছে তো তেওঁলোকৰ সেইখিনি অলপ হ'লেও সকাহ হৈছে চ' নিযুত মইনা আঁচনিৰ জৰিয়তে যিখিনি সুবিধা দিছে এইখিনিৰ ক্ষেত্ৰত তেওঁলোকৰ সেই ছাত্ৰ ছাত্ৰীসকলক অলপ হ'লেও সকাহ দিছে ত' নেক্সটটো ক'ব হৈছে নেক্সটটো ক'ব যে বহু বিবাহৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে শীঘ্ৰেই নতুন আইন আনিব তো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এইখিনি জনাইছে যে বহু বিবাহৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে শীঘ্ৰেই আনিব নতুন নাইন নতুন আইন ৰূপায়ণ হ'ব কেনেদৰে কি ব্যৱস্থা গ্ৰহণ কৰিব এনেকুৱা ক্ষেত্ৰত যদি হয় বা কোন কেনেকুৱা ধৰণৰ কি প্ৰক্ৰিয়াৰ মাজেৰে সেইখিনি সকলোখিনি অৰ্থাৎ বহু বিবাহৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে শীঘ্ৰেই আনিব নতুন আইন এইখিনি ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আজি জনাইছে এতিয়া নেক্সটটো খবৰলৈ হয় ধন দাবী অপহৰণত জড়িত তো ধন দাবী সেইখিনি কৰিছে অপহৰণত জড়িত বিল আছে থানাৰ পাঁচ সদস্যক গ্ৰেপ্তাৰ কৰিছে সেইখিনি তো আপোনালোকেতো এতিয়া বাতৰিখিনি চাই আছে নিশ্চয় সেইখিনি দেখিছে যে ধন দাবী আৰু অপহৰণত জড়িত বি এল আই চি থানাৰ পাঁচজন সদস্যক গ্ৰেপ্তাৰ কৰিছে সেইখিনি আৰক্ষীয়ে সেইখিনি গ্ৰেপ্তাৰ কৰিছে তো প্ৰথম অৱস্থাত আপোনালোকেতো শুনিলে যে বি এল আই চি থানাৰ যি তেনেদৰে কাৰ্যকলাপ যিখিনি আছে সেইখিনিলৈ অসন্তুষ্ট আৰু শীঘ্ৰেই নিষিদ্ধ হ'ব পাৰে বুলি তেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে আৰু এইখিনি এতিয়া ধন দাবী অপহৰণত জড়িত বিল আই চি থানাৰ পাঁচ হাজাৰক গ্ৰেপ্তাৰ এতিয়া নেক্সটটো ক'বলৈ আহিছোঁ পামহি ভীমাশংকৰ মন্দিৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আজি সেইখিনি দৰ্শন কৰিছে যে হয় পামহি ভীমাশংকৰ মন্দিৰত মুখ্যমন্ত্ৰী মহোদয়ে সেইখিনি তেওঁলোকে সেইখিনি দৰ্শন কৰিছে আজি তেনেদৰে সেইখিনি জনাইছে এতিয়া নেক্সটটো ক'ব হৈছে যে অসমে অসম গণ পৰিষদে শিপাৰ সন্ধান কৰাত আপত্তি নাই তো তেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে তো হয় অসম গণ পৰিষদে যদি সিপাৰ সন্ধান বিচাৰিছে তাত কোনো ধৰণৰ ক'বলগীয়া নাই সেইখিনি বুলি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে ক'বলগীয়া নাই বুলি নহয় সেইখিনি আপত্তিও নাই বুলি তেনেদৰে কৈছে তো অসম গণ পৰিষদে যি সিপাৰ সন্ধানত যি কৰিছে কাৰ্যসূচী তেনেদৰে লৈছে কৰাত আপত্তি নাই বুলি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সেইখিনি তেনেদৰে জনাইছে নেক্সটটো খবৰ হৈছে কংগ্ৰেছে কংগ্ৰেছৰ দৰে কংগ্ৰেছৰ দৰে কংগ্ৰেছ দলে যি নিকৃষ্ট মানসিকতা এৰক এনেদৰে জনাইছে পীযু হাজৰিকা ডাঙৰে পীযুষ হাজৰিকা জনাই জনাইছে যে পীযুষ হাজৰিকা ডাঙৰে জনাইছে যে কংগ্ৰেছে কি কৰিছে নিকৃষ্ট মানসিকতা এইখিনি এৰক বুলি তেনেদৰে সেইখিনি পীযুষ হাজৰিকাই তেনেদৰে জনাইছে যে কংগ্ৰেছ দলে নিকৃষ্ট মানসিকতা এৰক এনেদৰে পীযুষ হাজৰিকাই তেনে যে নেক্সটটো খবৰ হৈছে যে ৰৈ ৰৈ বিনালে ৰৈ ৰৈ বিনালে যিহেতু এতিয়া আপোনালোকে গম পায় আগন্তুক সময়ত সেইখিনি মুক্তি হ'বলৈ গৈ আছে আৰু এতিয়া এইখিনি ক্ষেত্ৰত ৰৈ ৰৈ বিনালে বহুতখিনি তেনেদৰে সেইখিনি অভূতপূৰ্ব সঁহাৰি পাইছে ৰৈ ৰৈ বিনালে লৈ অভূতপূৰ্ব সঁহাৰি ৰাজ্য জুৰি পোষ্টাৰ মুকলি হৈছে সেইখিনি মহানগৰত সেইখিনি সকলোখিনি পোষ্টাৰ তেনেদৰে কাম কাজ কৰিছে যে আৰু টিকেট বুকিঙৰ ক্ষেত্ৰতো আপোনালোকে গম পাইছে ৰৈ ৰৈ বিনালৰ ক্ষেত্ৰত এতিয়া কথাটো হ'ল কি ৰৈ ৰৈ বিনালৈ আমি সকলোৱে চাবলৈ যাব লাগে যিহেতু এইখিনি এই ছবিখন জুবিন গাৰ্গৰ অতিকৈ হেঁপাহৰ আছিল ত' সেইখিনি ক্ষেত্ৰত প্ৰথম কথা হ'ল জুবিনাই ন্যায় পাব লাগে আৰু এইখন আমি চাবলৈ যিখন ছবি ৰৈ ৰৈ মিনালৈ আমি সকলোৱে চাবলৈ যোৱা যাব লাগে সেইখিনি ক্ষেত্ৰত আমি এতিয়া নেক্সটটো খবৰ হৈছে যে একত্ৰিছ অক্টোবৰত একত্ৰিছ অক্টোবৰত ছবি আহিব জুবিন গাৰ্গৰ সপোনৰ ছবি ৰৈৰৈ মিনালে হয় এতিয়া অহা একত্ৰিছ তাৰিখে অহা একত্ৰিছ তাৰিখে সেইখিনি ৰৈ ৰৈ বিনালে চিত্ৰগ্ৰহলৈ আহিব ছবি গৃহলৈ আহিব জুবিন গাৰ্গৰ সপোনৰ ছবি ৰৈ ৰৈ বিনালে আৰু এইখিনি ক্ষেত্ৰত যেতিয়া সকলোৱে বিচাৰিছে ন্যায় সোনকালে দিব লাগে ন্যায় সোনকালে পাব লাগে এইখিনি তো তেনেদৰে ন্যায় যদি সোনকালে পায় তো সেইখিনি ক্ষেত্ৰত সকলোৱে লাগি আছে আৰু একত্ৰিছ অক্টোবৰৰ পৰা ৰৈ ৰৈ বিনালে সেইখিনি আহিব মুক্তি দিয়া হ'ব সকলোৱে আপোনালোকে আহক চাব আৰু ছবিখন যিহেতু বহুত হেপাহৰ আছিল জুবিন গাৰ্গৰ জুবিন গাৰ্গৰ ত' সেইকাৰণে আমি সকলোৱে ওলাই অহা উচিত ত' নেক্সটটো খবৰ হৈছে যে যদি আপোনালোকে পি এম কিষাণৰ কৃষক পঞ্জীয়ন আপোনালোকে কৰা নাই ই কাইচি যদি আপোনালোকে কৰা নাই অতি সোনকালে আপোনালোকে কৰি ল'ব আপোনালোকৰ এইখিনি কৰি ল'লে সকলোৰে বাবে বহুত বেছি সুবিধা হ'ব নেক্সটটো খবৰ হৈছে নেক্সটটো খবৰ হৈছে যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনি কেতিয়া তেনেদৰে টকা পাব বুলি কৈছে সঠিক কেতিয়াও কোৱা নাই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সেইখিনি জনাইছে যে তেনেদৰে আগন্তুক দুই এমাহৰ ভিতৰত এইখিনি দিয়া কথা কিন্তু তাৰিখ অহা নিৰ্দিষ্ট সময়ত দিব সেইখিনি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আগন্তুক সময়ত জনাব আপোনালোকক সেইখিনি আপডেট আহিলে নিশ্চয় জনাম আপোনালোকক ভিডিঅ'ৰ জৰিয়তে চ' আজি খবৰকেইটা এইকেইটা আছিলে আপোনালোকে ভিডিঅ' শেষলৈকে চোৱাৰ বাবে বহুতেই বেছি ধন্যবাদ ভিডিঅ' আপোনালোকক প্ৰথমতে কোৱাৰ দৰে চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো আজিলৈ ইমানেই অন্য এটা ভিডিঅ' এটা লগ পোৱা